অংকিতা দত্ত এগৰাকী শক্তিশালী কংগ্ৰেছ নেত্ৰী যি বৰ্তমান নিলম্বিত অংকিতা দত্ত প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী তথা এপিচিচিৰ প্ৰাক্তন সভাপতি প্ৰয়াত অঞ্জন দত্তৰ কন্যা 2016-2021 চনত আমগুৰি সমষ্টিক প্ৰতিনিধিত্ব কৰিছিল অংকিতা দত্তই ভাৰতীয় যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীনিবাস বিভিৰ বিৰুদ্ধে মানসিক নিৰ্যাতন শাৰীৰিক নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰি সমগ্ৰ দেশৰে সংবাদ শিৰোনাম দখল কৰিছিল অংকিতা দত্তই যাৰ বাবে ছয় বছৰৰ বাবে কংগ্ৰেছৰ পৰা বহিষ্কাৰ হ'বলগীয়া হৈছিল অংকিতা দত্ত অংকিতা দত্তৰ ৰাজনৈতিক ভৱিষ্যত কি হ'ব অংকিতা দত্তৰ ৰাজনৈতিক কেৰিয়াৰত ফুলষ্টপ আহি পৰিল নেকি ৰাজনৈতিক কেৰিয়াৰ কেনেদৰে আৰম্ভ কৰিব নতুনকৈ অংকিতা দত্তই ইত্যাদি ইত্যাদি ৰাজ্যৰ ৰাজনীতিত ব্যাপক চৰ্চা সৰব চৰ্চা চলিছিল অংকিতা দত্তক লৈ ক'ত যোগদান কৰিব অংকিতা দত্তই বিজেপিলৈ যাব নেকি অংকিতা দত্ত ইত্যাদি বিভিন্ন ধৰণৰ প্ৰশ্নৰ অৱতাৰণা হৈছিল যেতিয়াই অংকিতা দত্তক ছয় বছৰৰ বাবে দলৰ পৰা নিলম্বন কৰা হৈছিল দল বিৰোধী কাৰ্যকলাপত লিপ্ত থকাৰ অভিযোগত অংকিতা দত্তক নিলম্বন কৰা হয় ছয় বছৰৰ বাবে শ্ৰীনিবাস বিভিৰ বিৰুদ্ধে এফ আই আৰ দাখিল কৰি কংগ্ৰেছৰ ৰোষত পৰিল অংকিতা দত্ত আৰু যাৰ বাবে এগৰাকী বলিষ্ঠ কণ্ঠ হৈও কংগ্ৰেছৰ পৰা বাদ পৰিবলগীয়া হ'ল কংগ্ৰেছৰ পৰা বাহিৰ হ'বলগীয়া হ'ল অংকিতা দত্ত আৰু সেইগৰাকী অংকিতা দত্তই আজি আকৌ এবাৰ সংবাদ শিৰোনাম দখল কৰিছে অংকিতা দত্তই এক কৌশলী ৰাজনীতি আৰম্ভ কৰিছে যে এই কৌশলী ৰাজনীতি এইকাৰণেই যে এটা কৌশলপূৰ্ণ ইংগিত প্ৰদান কৰিছে অংকিতা দত্তই যে অসম জাতীয় পৰিষদত যোগদান কৰিব পাৰে অংকিতা দত্তই হয় আপুনি ঠিকেই শুনিছে এই বাতৰি ইতিমধ্যে আমি সম্প্ৰচাৰ কৰিছোঁ যে অংকিতা দত্তই অসম জাতীয় পৰিষদত যোগদান কৰিব পাৰে তাৰ ইতিমধ্যে এটা কৌশলী ইংগিত প্ৰদান কৰিছে নেত্ৰীগৰাকীয়ে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ সহ অন্যান্য নেতৃত্বই শিৱসাগৰৰ হলিডে ইন হোটেলত এক বৈঠকৰ আয়োজন কৰিছিল আৰু সেই বৈঠকতে হঠাৎ উপস্থিত হ'ল অংকিতা দত্ত আৰু লগে লগে হৈচৈ লাগিল ৰাজ্যৰ ৰাজনীতি যে অংকিতা দত্তই এ জে পিত যোগদান কৰিব কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে অংকিতা দত্তই অংকিতা দত্তই কৈছে যে ৰাজনীতিত অসম্ভৱ বুলিবলৈ একো নাই ৰাজনীতিত একোৱে অসম্ভৱ নহয় ভৱিষ্যতৰ দিনত দেখা পোৱা যাব কি হ'ব স্বাভাৱিকতে ৰাজনীতিত অসম্ভৱ বুলিবলৈ একোৱে নাই ইতিমধ্যে তেনে বহু নজিৰ আমি দেখিবলৈ পাইছোঁ বিগত সময়ছোৱাত সেয়া লাগিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ক্ষেত্ৰতে হওক বা আন বহু প্ৰভাৱশালী নেতাৰ ক্ষেত্ৰতে হওক যে ৰাজনীতিত অসম্ভৱ বুলিবলৈ একো নাই আৰু তাৰেই ইংগিত প্ৰদান কৰি অংকিতা দত্তই কৈছে যে অসম জাতীয় পৰিষদে যি যাত্ৰা আৰম্ভ কৰিছে এক অসম যাত্ৰা সেই এক অসম যাত্ৰাকো পূৰ্ণ সমৰ্থন আগবঢ়াইছে অংকিতা দত্তই তেওঁলোকে যিটো যাত্ৰা কৰিছে এই বিষয়ে ৰাইজৰ পৰা কি পালে কি নাপাইছে সেইখিনি কথা পাতিবলৈ আহিলে হয় আপুনি ঠিকেই শুনিছে এক অসম যাত্ৰা পূৰ্ণ সমৰ্থন আগবঢ়াইছে অংকিতা দত্তই লগতে অসমবাসীক আহ্বান জনাইছে যে অসমক ভাল পোৱা সকলো লোকেই অসমৰ হকে আৰম্ভ কৰা এনে যাত্ৰাত অংশ লোৱা উচিত অসমবাসী ৰাইজক এই আহ্বান জনাইছে অংকিতা দত্তই অসমক যদি ভাল পায় তেতিয়াহ'লে এনেকুৱা যিকোনো যাত্ৰাতেই অংশগ্ৰহণ কৰা উচিত চ' সমৰ্থন কৰে বুলি নহয় কথাটো হৈছে কি তেখেত শিৱসাগৰলৈ আহিছে আমাৰ সমষ্টিলৈ আহিছে আৰু লগতে ৰাইজৰ হৈ পেলাই ওলাই আহিছে সেইকাৰণে ৰাইজে বহুত সমস্যা আজিৰ দিনৰ সন্মুখীন হৈছে বস্তু বাহানি দামৰ পৰা আৰম্ভ কৰি সেই কথাখিনি অকণমান আলোচনা হ'ল সোমবাৰে নিশা প্ৰায় 8 বজাত শিৱসাগৰৰ হলিডে ইন হোটেলত যেতিয়া অংকিতা দত্তই প্ৰৱেশ কৰিলে আৰু তেতিয়াই এক প্ৰকাৰ হৈছৈ লাগিল শিৱসাগৰত যদি ৰাইজে বিচাৰে তেতিয়াহ'লে অংকিতা দত্তই এ জে পিত যোগদান কৰাত কোনো আপত্তি নাই বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য অংকিতা দত্ত ইয়াত ঘূৰি আছোঁ আৰু সময়ত যেতিয়া ৰাইজে মোক মোৰ পৰিয়ালে তেখেতলোক হয় তেখেতলোকে মোৰ ফালৰ পৰা যি বিচাৰে মই সেইটোৱে কৰিম আজি যদি মোৰ যিখিনি মোৰ লগত কাম কৰি আছে সহযোগীসকল তেখেতলোকে যদি কয় কি কংগ্ৰেছতে থকা সেয়াই কৰিম যদি কয় কি বিজেপিলৈ যোৱা সেইটোৱে কৰিম যদি তেওঁলোকে কয় এ জে পিলৈ যোৱা তে এ জে পিলৈ যাম মোৰ ৰাইজে মোক যি ক'ব মই সেয়াই কৰিম
যদি শিবসাগৰৰ ৰাইজে বিচাৰে তেতিয়াহলে অসম জাতীয় পৰিষদত যোগদানৰ কোনো আপত্তি নাই বুলি এই তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ালে অংকিতা দত্তই। মন কৰিবলগীয়া যে শেহতীয়াকৈ সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছে। সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হোৱাৰ লগে লগে আমগুৰি সমষ্টিৰ কৰ্তন কৰা হ'ল। আমগুৰি সমষ্টিৰ এটা বৃহৎ অংশ নতুনকৈ গঠন হোৱা ডিমৌ সমষ্টিত অন্তৰ্ভুক্ত হৈছে আৰু কিছু অংশ শিৱসাগৰ সমষ্টিত অন্তৰ্ভুক্ত হৈছে। গতিকে তেনেস্থলত আমগুৰি সমষ্টি কৰ্তনক লৈ আমগুৰিবাসীৰ মাজত ইতিমধ্যেই ক্ষোভ অসন্তুষ্টি অব্যাহত আছে। ৰাজ্য চৰকাৰক তীব্ৰ সমালোচনা কৰিছে বিগত সময়ছোৱাত আমগুৰিৰ দল সংগঠনে। আমগুৰিৰ পৰাই অংকিতা দত্তই 2016 আৰু 2021 চনৰ বিধানসভা নিৰ্বাচনত এক সবল প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল প্ৰদীপ হাজৰিকাৰ বিৰুদ্ধে। অগপ বিধায়ক প্ৰদীপ হাজৰিকাৰ বিৰুদ্ধে এক সবল প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল। এই আমগুৰি সমষ্টি হৈছে অংকিতা দত্তৰ পিতৃৰ সমষ্টি, যিটো সমষ্টিক অঞ্জন দত্তই তিনিবাৰকৈ প্ৰতিনিধিত্ব কৰিছে। হয়, কংগ্ৰেছৰ এগৰাকী শক্তিশালী নেতা অঞ্জন দত্ত, আৰু এই অঞ্জন দত্তই তিনিবাৰকৈ আমগুৰি সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছিল, দিছপুৰলৈ নিৰ্বাচিত হৈছিল। এই আমগুৰি সমষ্টিৰ পৰাই মন্ত্ৰী হৈছিল অঞ্জন দত্ত। আৰু হাৰে হিমজুৱে এগৰাকী কংগ্ৰেছী অংকিতা দত্তই। অংকিতা দত্তৰ বিৰুদ্ধে যিসমূহ অভিযোগ উত্থাপন হৈছিল বা অংকিতা দত্তৰ যিসমূহ অভিযোগ উত্থাপন কৰিছিল শ্ৰীনিবাস বেবীৰ বিৰুদ্ধে, তেতিয়াও সংবাদ মাধ্যমৰ সন্মুখত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল যে জীৱনে মৰণে কংগ্ৰেছৰ সৈতে থাকিব অংকিতা দত্তই। অংকিতা দত্তই কংগ্ৰেছৰ হৈ কাম কৰি যাব বুলি ঘোষণা কৰিছিল বা সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য কৰিছিল। কিন্তু হঠাৎ এতিয়া ৰাজনৈতিক কেৰিয়াৰৰ কথা চিন্তা কৰি অসম জাতীয় পৰিষদ, ৰাষ্ট্ৰীয়তাবাদী ৰাজনীতি ত্যাগ কৰি এতিয়া আঞ্চলিকতাবাদী ৰাজনীতিৰ প্ৰতি দৃষ্টি আকৰ্ষণ হৈছে বা আঞ্চলিকতাবাদী ৰাজনীতিৰ প্ৰতি এতিয়া মোহ বৃদ্ধি পাইছে অংকিতা দত্তৰ, আৰু যাৰ বাবে এই সিদ্ধান্ত এটা গ্ৰহণ কৰাৰ এক কৌশলী ইংগিত প্ৰদান কৰিলে অংকিতা দত্তই। লক্ষণীয় হ'ব, অংকিতা দত্তৰ যদিহে অসম জাতীয় পৰিষদত যোগদান কৰে তেতিয়াহ'লে এই যাত্ৰা কিমান মসৃণ হ'ব অংকিতা দত্তৰ বাবে। শিৱসাগৰৰ ৰাইজে অংকিতা দত্তক কেনেদৰে আঁকোৱালি লয় সেয়াও হ'ব লক্ষণীয়।